বজ্রপাত পড়া মানুষের নিচিনা থর লাগিলি যে। অবশ্যন মানে কিনা ভাবি আছো। কি ভাবিছে বা কি? আপনি যে ভাবিছে মো তাকে ভাবিছো, আপনি আধা ভাবিছে আমি আধা ভাবিছো। মানে কি ভাবিছো আপনি? অবশ্যন আপনি যে কি ভাবিছে মানে চিন্তা করে লোক লাগবে। আপনি কোথায় মাইছে? বাপেরে মারিছে। আপনি মাইছে কে মাইছে? তো যা আহিয়ে মূরটো চুবাত লাগি গলি আর সমানে সমানে বহি যা মুখর চুপতি মারি আছ কিয়? যা যি কামত আহিছ। উঠ এই যে থানালে যে বুয়া মানুষজন আহিছে যে, মই লকিবলে আহিছো। মানুষটো কিয়? কমলে যে মোক মানুহটোৰ কথা কৈছে, মোৰ পুৱা দুখ লাগিছে। এৰা দে, মানুহৰ কেতিয়া কি হয় কোনেনো জানে। এনেই কয়নে বোলে জন্ম মৃত্যু বিবাহ আৰু পায়খানা কেতিয়া কাৰ আহে কোনেও নেজানে, সেইকাৰণে জীয়াই থকা কেইদিন পুৰা মস্তিকে খাব লাগে। খালি খোৱাৰ চিন্তা, মানুহে জীৱনটো লগুণে পোকে চিন্তা কৰিব লাগে। এই মানুহটো কিয় আহিছে জানো? মানুহটোৰ কথা কৈছে জানিছো। কিয়? এই যে কমলৰ ভনীয়েকৰ যে বিয়া, বিয়া মাতিবলৈ আহিছে। বিয়া? হয় চা, কমলৰ ভনীয়েক কৈছে মাষ্টৰ চাকৰি কৰা ল'ৰা এটালে যে বিয়া দিবলৈ ধৰিছে যে, তাই এনেও বিয়া নহৈছে। কিয় জানিছে নে নাজানিছে? ও জিন জিন, তাই যে মোকহে ভাল পাইছে। আপুনি বিশ্বাস কৰিছে নে নকৰিছে? কমলে যে মোক নিজেই কৈছে ৰে, আৱাজি সন্ধিয়ালে যে ফোনত কথা পাতি দিম বুলি কৈছে। কমলে কৈছে? কমলে আৰু তাক চাকৰি নাই বুলি ক'লে সি নাথাকিব, সেইকাৰণে চিয়াই দি বুলি কৈ থৈছো। তোক কিবা ক'লে? ছাৰ সেইদিনা ৰাস্তাত মোক যি লতি গতি কৰিছে। এনেই সি লাগি থাকে অ, বুঢ়াটো বেয়া নহয়তো? নহয় ছাৰ, সি যে মোৰ পেণ্টটো ফালিলে, এতিয়া মোৰ চাৰ্টটো খুজি আছে ছাৰ, আৰু ৰাস্তাত সি মোক চেলুট মাৰিব দিয়ে। ছাৰ ছাৰ, মোৰ সন্মান নাযায় নেকি ছাৰ? এইটো বেছিকে দিগদাৰি কৰিছে ন? হয় ছাৰ। মই তোক বুজি এটা দিব পাৰোঁ। কি ছাৰ? এটা কাম কৰ। কি ছাৰ? তোৰ ঘৰত এনেই কোন কোন আছে? মা দেউতা আৰু ভণ্টি এজনী। তোৰ ভনীৰ ফটো লগত আছে? আছে আছে। বাস, তই ভণ্টিৰ ফটোখন মোহনক দেখুৱাবি, দেখুৱাই কবি যে তোৰ ভণ্টি, মোহনলৈ তই বিয়া দিবি, সি দেখিবি চিজিল হৈ যাব। ছাৰ, ভণ্টিৰ জীৱনৰ কথা আছে, পিছলৈ যদি সঁচা বুলি ভাবে? আৰে ভাবিলে মই আছো, তোক পিছৰখিনি মই চম্ভালিম। তোক আহি যা, তই এতিয়া মোক চম্ভাল কাম। কি চিন্তা কৰিছে? হা নাই নাই, কি ভাবিছো? আপোনাক কমলে কথাটো কৈছে নে নকৈছে? কমলে কথাটো মোক কৈছে। কৈছে? তই বিয়া পাতাটো মানে খাটাং খাটাং চা। মই উচি ছাৰে মানুহজনক কৈছো, তয়ো এবাৰ কবি, কাৰণ বিয়াখন তইহে পাতিবি। হ'ব চা। অ কি বুলি কম কওকচোন, মই যে মনে মনে বহুত ভয় পাই আছো, আৰু যে মোক দেখিলে যে যদি ছোৱালী নিদো বুলি কয়। তোৰ নিচিনা ল'ৰা এটা হাততে পাই কোনোবাই হেৰুৱাব পাৰিব নেকি? কিমান ধুনীয়া লাগে আকৌ দেখিবলৈ, খোপাটো দেখিছনে নাই ইমান ধুনীয়া, আৰু ইমান ধুনীয়াকে লেতেৰা কাপোৰ পিন্ধি থাক, দৰা এটাৰ ইয়াতকে কি ভাল গুণ লাগে অ? এই মানুহজনৰ ঘৰৰ অৱস্থা পাতি ভাল, একো অভাৱ নেপা, খালি মানুহজনক অকণমান বেছিকে ভাত খোৱা ল'ৰা এজন লাগে। কথা মই যে মস্তিকে ভাত খাইছো, আপুনি কৈছে নে নকৈছে? হেতে কৈছো, সেইকাৰণেতো তোক চিলেক্ট কৰিছে, ইয়া ফাইনেল, যি খৰচ হয় হ'ব, যা। হৈ যাব চা, পাঁচশ পাঁচশ আঢ়ৈশ খৰচ হ'ব, আপুনি দিব চা। দিম, কিয় নিদিম, তোৰ ৰুমাল আছে? আছে, উলিয়া। যাওঁতে খালি বুঢ়াৰ ওচৰলৈ এনেকে যাবি, যা দৰা দৰা ফিল এটা লৈ যা। ঠিক আছে, আমি আছো কি চিন্তাত, তাৰ আকৌ ছোৱালীৰ চিন্তা, ছোৱালী পাগলটো। ছাৰ, মানুহজনক এতিয়া কি কৰিম বুলি ভাবিছে? তাকে চিন্তা কৰি আছো। পুতেকক খবৰ দিব জানো? খবৰ দিয়াটো ডাঙৰ কথা নহয়, কিন্তু নিজৰ দেউতাকক এনেকুৱা অৱস্থাত এৰি থৈ যোৱাৰ পিছত এতিয়া যে খবৰ পাই সি উভতি আহিব মোৰ সন্দেহ আছে। মোৰ মতে যে ছাৰ তাক আনি দুপিটনমান দিব লাগিছিল। তাক দুপিটনমান দিয়াৰ পিছত সি যেনিবা দেউতাকক লৈ চেন্নাইলৈ গুচিয়েই গ'ল,
তাত যে সি এনেকুৱা নকৰিব তাৰ কি মানে আছে? আজি এয়া হৈছে, কাইলৈ ইয়াতকৈও বেছি হ'ব পাৰে। এটা কাম কৰোঁ ৰ, তুমি এইবোৰ কি কৈছা? আচলতে মই তোমাক চিনিয়ে পোৱা নাই। চিনি নাপাইছে? নাই। কমলে যে আপোনাৰ কথা পোৱা মোক মস্তিকে কৈছে, আপুনি বিয়া কথা পাতিবলৈ আহিছে নে নাহিছে? বিয়া কাল কমল যে ভনীয়েক দে কমল, আপোনাৰ দুখ লাগিছে? দুখ নকৰিবচোন, এদিনটো ছোৱালী বিয়া দিবই লাগিব। বিয়া? তুমি এইবোৰ কি কথা কৈছা? অ' চি কথা, এতিয়া কেনেকুৱা কৈছে? এই যে আপোনালোকৰ কমল যে, কমলৰ যে ভনীয়েক এজনী আছে যে কাজল, হয়নি যে? তাৰ বিয়া কথা পাতিবলৈ আহিছে নে নাহিছে? তুমি এইবোৰ কি কৈছা মই একো ধৰিব পৰা নাই। কোন কমল, কোন কাজল, কাৰ বিয়া? অ' এতিয়া যে স্মাৰ্ট মৰম লগা দৰাটো দেখি পেলাই এনেকুৱা কৰিবলৈ আহিছে, বিয়া দিছে নে নিদিছে? নহ'লে পোলাই লৈ গুচি আহিম যা। মই আছো কিবা চিন্তাত, তেওঁ আকৌ। এই মোহন, কি হৈছে? হেৰা কৃষ্ণ, এইদেখোন কিবা বিয়া বাৰু কথা কৈ আছে। বিয়া? অ' কেকেদা, কাৰ বিয়া? জানো, এই অলগদ্ধটোৱে কাৰ খবৰ লৈ আহিছে? এখেত আছে এটা বেলেগ টেনচনত, আমি আছো বেলেগ টেনচনত, সি আকৌ এনেই এটা বেলেগ টেনচনত আছে। মই তাক দোকানখন এৰি থৈ আহিলো, সি আকৌ ইয়াত বিয়াৰ খবৰ লৈ ফুৰিছে। এইবাৰ আকৌ কাৰ বিয়া ওলাল? এই আঠুকা, তই বিয়া পাতা আঠুকাৰ বুলি কৈছো নহয়? একো নহয় হে, একো নহয়, সৰু ল'ৰা, নজনা ল'ৰা, মই কোনোবা বেলেগ বুলি ভাবি কিবা এটা ক'লে আৰু, মই বেয়া পোৱা নাই নহয়। নাই নাই নাই, এনেকে নহয়। কিন্তু এই ক্ষমা খোজ, চৰণত ধৰি ক্ষমা খোজ। অ' চি কথা, আপুনি কিয় এনেকে কৈছে? আপুনিহে ভিতৰলৈ খবৰ ল'বলৈ পঠাইছে। সঁচা কমলে মোক বিয়া পতাৰ কথা কৈছে, আৰু কেকে চাই যে মোক কুমালখন এনেকে লৈ আহিবলৈ দিছে, লাগিব। মই বিয়াৰ কথা কেলৈ ক'ম? মই একো গমেই নাপাওঁ। অ' মিছা কথা কৈছে, খপতকাই কৈছে চা, কেকে চাই যে ভিতৰলৈ বিয়া খবৰ ল'বলৈ পঠাই দিছে, এতিয়া ফচাই দিছে, এতিয়া মাৰিছে। দোকান এৰিব নোৱাৰি, মই যাওঁ। বৰদেউতা আপুনি ৰ'ব। বাৰু যোৱা, যা যা। ঐ ঐ, তোক মাজে মাজে কি পোকে কামোৰে হা? মানুহজন ইয়ালৈ কিয় আহিছে জান? মানুহটো পুতেকে ঘৰৰ সকলো সা সম্পত্তি বেচি মানুহটো ঘৰৰ পৰা উলিয়াই পঠালে। এতিয়া মানুহটোৰ কোনোৱে নাই, সি আকৌ গৈ মানুহটোক বিয়া পতাৰ কথা সোধে। কমলেহে মোক কৈছে, কমলে মোক কৈছে বুঢ়াটোৱে যে কমলৰ ভনীয়েকক মোলৈ বিয়া দিব বুলি কৈছে। কি?
সি পিয়া পাতে পয়সা হিসাব তা না জানে খাবলে নাই বল দোকানলে বল না যাও যা চলে যাবি বল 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 তুমি কি দইছ কানত কি দইছ কি চিন্তা করি আছা আপনার কথাটুকে ভাবি আছো কি সিদ্ধান্ত ল এতিয়া হেরা মই এটা কথা ভাবিছো মই যদি তোমালোকর লগত ইয়াতে থাকো ইয়াত থাকিব থানা তোমালোকক তোমালোকক মোর বড় আপন আপন লাগিছে হে বড় দেউতা আপনি থাকো বুলিলে থানা থাকিব নোৱাৰিব নহয় কষ্ট পাব আমিয়ে কোন সময়ত কলে যাব লগা হয় তার কোনো ঠিক নাই আপনি কেনকে থাকিব লাগিলে লাগিলে মই এই লকআপটোতে থাকিম কিন্তু তোমালোকক এৰি মোৰ যাবলৈ মন নাই আপনি এটা কাম কৰক আমি থাকোতে আপোনাৰ লৰাক ফোন কৰি থানালে মাতি দিওক আৰু চেন্নাইৰ পৰা এখিনি পাওঁতে হেনো কিমান সময় লাগে পাই যাবহি নালাগে নালাগে তাক মাতিব নালাগে মই তাক ফোন নকৰো মই মৰিলেও সি নিৰাম খাটিব নালাগে তাৰ লগত মোৰ কোনো সম্পৰ্ক নাই নাই হ'ব পিতা আপুনি তাক সৰুৰ পৰা ডাঙৰ কৰিলে পঢ়ালে শুনালে সি এতিয়া কোম্পানীত চাকৰি কৰে এতিয়া সি আপোনাক নেচা বুলি ক'লে হ'ব নেকি আৰে মানুহে ল'ৰা ছোৱালী জন্ম দিয়ে কিয় আৰু সিটো আপোনাৰ কাৰণে একোডাল নকৰিলে সা সম্পত্তি যিখিনি আছিল সেইখিনি বেছিহে দিলে আৰু এনেকুৱা ক্ষেত্ৰত যদি আপুনি মুখেৰে নেমাতে কেনেকে হ'ব ছাৰ আপুনি জোৰ কৰি হ'লেও তাৰ লগতে থাকিব লাগে থাকিব লাগিবই বৰপিতা আপুনি যদি থাকো বুলি কয় সি কেনেকে উলিয়াই দিবহে আৰু যদি আপুনি নাহো বুলি কয় বেছি যদি তেৰি মেৰি কৰে কাণ তলিয়া স্বৰ সোধাই দিব বৰপিতা নাই নাই বাপু নাই এতিয়া সিহঁতৰ লগত যুঁজিবলৈ মোৰ গাত বল শক্তি নাই ৱা বৰপিতা ৱা আপোনাৰ গাত বল শক্তি নাই বুলি নক'ব এতিয়াও চেহেৰা তাজা হৈ আছে আপোনাৰ হাতৰ যদি বাঘ ঢকা এটা কাৰোবাৰ পিঠিত পৰে নহয় জেগাত তেজবতিয়াই পেলাব নহয়নে ছাৰ নিদিবা নিদিবা বাপু সেইবোৰ দিহা নিদিবা নাথাকো ইয়াতো নাথাকো যামগৈ ক'ৰবালৈ প্রয়োজন হলে মই বৃদ্ধাশ্রমলৈকে যাম কাকো আমন নকৰো সিহঁতৰ জীৱন যায় তাকে কৰক ঠিক আছে আপোনাৰ জলে ইচ্ছা তালৈকে যাওক মই তেওঁলোকৰ লগত কথা পাতো কি কয় খাটনিয়াৰ নহয় ছাৰ এখেতক নহয় আওক আপুনি ছাৰ